আচ্ছা ওকে বন্ধুসকল, ৱেলকাম টু মাই চেনেল এডুকেশ্যন টিকি আসাম। বন্ধুসকল, যিহেতু ইণ্ডিয়ান নেভি বুলি ক'লে আমি সকলোৱে জানো আৰু তাত পদ ওলাইছে, প্ৰায় 1531টা পদ ওলাইছে। গতিকে ইয়াৰ কাৰণে কোৱালিফিকেশ্যন কি লাগিব, কোনে কোনে এপ্লাই কৰিব পাৰিব, কেতিয়াৰ পৰা এপ্লাই চলিব, গোটেই ডিটেইলছ ক'ম। ভিডিঅ'টো একেলগে চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ এনো প্ৰেছ কৰি ৰাখক। এইখন আছে নটিফিকেশ্যন আৰু এই নটিফিকেশ্যনখনত আপোনালোকৰ দিয়া আছে, প্ৰথমতে বাৰু ইয়াত যিহেতু এপ্লাই কৰিবলৈ হ'লে আমাক কোৱালিফিকেশ্যনখিনি চাব লাগিব, লগতে বয়সৰ সময়সীমা ইয়াত এজ ধৰি দিছে 18-25 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব, এজ ৰিলেক্সেবল থাকিব, যিখিনি যেনেকৈ অ' বি চিৰ কাৰণে 3 বছৰ থাকে, লগতে এছ চি এছ টিৰ কাৰণে 5 বছৰ থাকে, তেনেকুৱাকৈ থাকিব এজ ৰিলেক্সেবলখিনি। ইয়াৰ পিছতে নেক্সট আপোনালোকৰ ইয়াত আই টি আই কৰা যদি আছে, কোনোবা আই টি আই কৰিছে লগতে এপ্ৰেণ্টিচ কৰিছে, তেওঁলোকৰ কাৰণে বহুতেই ভাল খবৰ। আৰু যদি কোনোবাই মেকানিক বা 2 বছৰ যদি ৰেগুলাৰ ছাৰ্ভিচ পদত কোনোবাই যদি কাম কৰি আছিল আৰ্মি ব্ৰাঞ্চতে হওক বা নেভি বা এয়াৰফৰ্চতে হওক, গতিকে তেওঁলোকৰ কাৰণেও বহুত ভাল খবৰ, তেওঁলোকেও এপ্লাই কৰিব পাৰিব। আৰু ইয়াত আপোনালোকৰ ট্ৰেড ৱাইজ আপোনালোকৰ ভেকেঞ্চিবোৰ ক'ত কিমানটা আছে দিয়াই আছে, আপোনালোকে দেখিছে কাষৰ ফালে যে ইলেক্ট্ৰিকেল ফিটাৰ, তেনেকুৱাকৈ পাৱাৰ ইলেক্ট্ৰিচিয়ান, ইলেক্ট্ৰোপ্লেটাৰ, ইঞ্জিন ফিটাৰ, পেটাৰ্ণ মেকাৰ, ফাউণ্ড্ৰী, আই চি ফিটাৰ, ইনষ্ট্ৰুমেণ্ট মেচিনিষ্ট, মিল ৱাইট, পেইণ্টাৰ, প্লেটাৰ, পাইপ ফিটাৰ, ৰেডাৰ ফিটাৰ, গতিকে এনেকুৱাকৈ বহুকেইটা পোষ্ট আছে। মই ডেছক্ৰিপশ্যনত ইয়াৰ এডভাৰ্টাইজমেণ্টখনৰ লিংকটো দি দিম বাৰু। আৰু ইয়াতে আপোনালোকৰ তললৈ চালে গম পাব, ইয়াত দেখিছেই টোটেল পোষ্ট কিমান আছে আপোনালোকৰ, 1500 প্ৰায় 31টা টোটেল পোষ্ট, মানে আপোনালোকৰ গোটেইকেইটা তাৰমানে ভাগ ভাগ কৰাই আছে কোনটো ট্ৰেডত কিমান আছে, সেই তেনেকুৱাকৈ 1500 প্ৰায় 31টা পোষ্ট আপোনালোকে এপ্লাই কৰিব পাৰিব। যিসকলে মেট্ৰিক পৰীক্ষা পাছ কৰি আই টি আই কৰিছে তেওঁলোকৰ কাৰণে বহুতেই ভাল খবৰ, আৰু এপ্ৰেণ্টিচ যদি কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। মানে ইয়াত লিখি দিছে যে এচেঞ্চিয়েল কোৱালিফিকেশ্যন, প্ৰথমতে লিখি দিছে যে আপোনালোকৰ মেট্ৰিক পাছ হ'ব লাগিব, ইংলিছৰ নলেজটো থাকিব লাগিব, লগতে শ্বুড হেভ কমপ্লিটেড এপ্ৰেণ্টিচ ট্ৰেইনিং ইন দ্য ট্ৰেড। এপ্ৰেণ্টিচ আমি যে কওঁ এপ্ৰেণ্টিচ ৰেলৱেটো থাকে, তেনেকুৱাকৈ কোনোবাই হয়তো এপ্ৰেণ্টিচ নকৰিব পাৰে, কিন্তু এপ্ৰেণ্টিচ কৰিব লাগে বুলি ইয়াত ধৰি দিছে, কাৰণ এপ্ৰেণ্টিচ এটা ট্ৰেইনিং হয়, 1 ইয়াৰৰ হয় বিভিন্ন ডিপাৰ্টমেণ্ট ৱাইজ বেলেগ। লগতে বন্ধুসকল, 19 ফেব্ৰুৱাৰীৰ পৰা আবেদন জনাব পাৰিব, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, অফিচিয়েল যিটো লিংক তাত গৈ কিনে আপোনালোকে আবেদন কৰিব পাৰিব অনলাইনকৈ হয়। গতিকে যিসকলে ইয়াৰ কাৰণে এপ্লাই কৰিব বিচাৰে, কোৱালিফিকেশ্যন যি দিছে সেই অনুযায়ী আছে, তেনেহ'লে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু বহুতেই এটা ভাল খবৰ। আৰু নেক্সট কিবা আহিলে জনাই দিম। আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, ধন্যবাদ।